ৱেলকাম টু জিয়ামেডিকেল ইউটিউব চেনেল এচিটন চিৰাফ ফুল ৰিভিউ ইন আছামিছ লেংগুৱেজ এচিটন চিৰাফৰ ইউজ ড'জ চাইটিফিক বিষয়ে মই তুমি আলোচনা কৰিম যদি ভিডিঅ'টো ভাল লাগে আপোনাৰ লাইক কমেণ্ট শ্বেয়াৰ কৰিব আন দহজনকো চোৱাৰ সুবিধা কৰি দিব যদি আপুনি নতুন চেনেল চেনেলটো ছাবস্ক্ৰাইব কৰিব নেক্সট ভিডিঅ' পাবৰ কাৰণে আপোনালোকে ন'টিফিকেশ্যন অন কৰি ৰাখিব স্কিপ নকৰাকৈ আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণৰূপে চাব তেতিয়া আপোনালোকে মেডিচিনৰ বিষয়ে ভালকৈ বুজি পাব এচিটন চিৰাফত কি কি দিয়া থাকে এচিটন চিৰাফত অনলি এটাই কম্বিচন দিয়া থাকে যিটো হৈছে ডি চ'ডিয়াম হাইড্ৰজেন এচিটন চিৰাপ ছুগাৰ ফ্ৰী চিৰাপ ডায়েবেটিছ পেচেণ্টে খাব পাৰে নৰ্মেল পেচেণ্টেও খাব পাৰে এই চিৰাপ খোৱাৰ নিয়ম দুই চামুচ এক গিলাচ পানী দি তিনিবাৰ খোৱাৰ পাছত খাব পাৰি এডাল্টৰ কাৰণে অৰ্থাৎ বিছ বছৰৰ ওপৰৰ পেচেণ্টৰ কাৰণে আৰু সৰু বাচ্ছাৰ কাৰণে তিৰ পৰা ফাইভ এম এলত এক গিলাচ পানী দি তিনিবাৰ খুৱাব পাৰি এচিডন চিৰাপ কোন কোন পেচেণ্টে খাব পাৰে যিসকলৰ পেচাবত জ্বলন হয় পেচাব সম্পূৰ্ণৰূপে নহয় ফুটা ফুটা হৈ পেচাব হয় পেচাব কৰাৰ সময়ত বেছি বিষ অনুভৱ হয় তল পেটত বিষায় কঁকালত বিষায় গৰমৰ দিনত আমাৰ শৰীৰৰ পৰা প্ৰচুৰ পৰিমাণে ঘাম ওলোৱাৰ ফলত শৰীৰত জম হোৱা পানীখিনি ওলাই যায় তেতিয়া আমাৰ পেচাবত পেচাব ক্লিয়াৰ নহয় পেচাবত বহুত ধৰণৰ সমস্যাৰ সৃষ্টি হয় জ্বলন অনুভৱ হয় জ্বলা ফুৰা কৰে ফুটা ফুটাকৈ পেচাব হয় তল পেটত বিষায় কঁকালত বিষায় হাত ভৰি ফুলি যায় তেতিয়া তেতিয়া এই চিৰাপ খাব পাৰিম আপোনাৰ মহিলাসকলে এই ঔষধ খোৱাৰ সময়ত আপোনাৰ ডক্টৰৰ লগত আলোচনা কৰি খাব এই চিৰাপ আছাম কেমিকেল ফাৰ্মাচিকেল প্ৰাইভেট লিমিটেড বনায় গুৱাহাটীত অৱস্থিত গুৱাহাটীত এই ঔষধ বনায় অসমৰ এই কোম্পানী ইণ্ডিয়াৰ যিকোনো ফাৰ্মাচিত এই মেডিচিন অতি সহজে পোৱা যায় ই এক জেনুৱেন মেডিচিন